নমস্কার, ওয়েলকাম টু মেড ইন আসাম। আজি আৰু এটা আনবক্সিঙৰ ভিডিঅ' মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ। আপোনালোকে হয়তো থাম্বনেইলত দেখিছে, গম পাইছে আমি কিহৰ আনবক্সিং কৰিম। প্ৰথমতে এটা কথা কৈ দিওঁ, থাম্বনেইলত যোনটো মই 10 টকাত লিখিছিলোঁ সেইটো আচলতে এটা ক্লিক বেট হয়। আৰু আপুনি ভিডিঅ'টো ক্লিক কৰাৰ কাৰণে অশেষ ধন্যবাদ, আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক, হয়তো আপুনি ইয়াত কিবা জানিব লগা থাকিব পাৰে। এতিয়া আহক আমি বক্সটো খুলি লওঁ বা পেকেটটো খুলি লওঁ। পেকেটৰ ভিতৰত আৰু এটা পেকেট দিছে, আচলতে ক'বলৈ গ'লে পেকেটিং ইমান বেয়া নহয়, কিন্তু কোৱালিটি কেনেকুৱা সেইটো চাবলগীয়া হ'ব। পেকেটিং বহুত ভালকেই কৰিছে, তথাপিও এটা কাৰ্টনৰ ভিতৰত বা এটা কাগজৰ বক্সৰ ভিতৰত দিয়া হয় বেছি ভাল হ'ল হয়। মই বেটাৰী 5টা অৰ্ডাৰ দিছিলোঁ 9 ভল্টৰ, তাৰপিছত তাৰ লগতে ফেন 5খন সৰু সৰু, তাৰ লগতে আপোনাৰ 3 to 6 ভল্টৰ DC মটৰ, তাৰপিছত আপোনাৰ বেটাৰী কানেক্টৰ আৰু 5টা চুইটছ, তেনেকৈ মই অৰ্ডাৰ দিছিলোঁ। টোটেল 188 ৰুপিজ পৰিছিল। এতিয়া মই বেটাৰীৰ কানেক্টৰ লগাই ললোঁ, তাৰপিছত মটৰটো ঘূৰে নে নুঘূৰে চেক কৰিম, বা কিমান স্পীডত ঘূৰে সেইটো চেক কৰিম, বা চাউণ্ড কৰে নেকি সেইটো চাম, আৰু ফেনৰ কোৱালিটিটো চাম, হাৱা দিয়ে নে নিদিয়ে। এতিয়া প্ৰথম কথা হ'ল কি, ফেনখনৰ যোনটো স্পীড, সেই স্পীডত মোৰ মূৰটো যেনিবা সৰি পৰিব, এনেকুৱা স্পীড, মানে একো স্পীড নাই ফেনখনৰ, একেবাৰে ফাল্টু কোৱালিটি। এইখন কিনা নিকিনা একেই হ'ল, অলপ মডিফাই কৰিবলৈ চেষ্টা কৰিম আৰু, আৰু প্লাষ্টিকৰ কোৱালিটিটো ইমান ভাল নহয় বাৰু। তথাপিও 200 টকাৰ ভিতৰত এইকেইটা বস্তু পোৱাটো মই বেয়া পোৱা নাই, তাকো মই ঘৰত থাকোঁতে মোক ঘৰত দি থৈ গৈছে, তো এইটো মই বস্তু বহুত ভাল পাওঁ। আৰু আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে চাই কমেণ্ট বক্সত জনাব। তাৰপিছত আৰু যদি এনেকুৱা ধৰণৰ মেকানিকেল বা টেকনিকেল ভিডিঅ' চাব বিচাৰে, তাৰ ওপৰত মই ভিডিঅ' বনাই থাকোঁ, সেইবোৰ চাবলৈ আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব, যাতে ভিডিঅ' আপলোড হোৱাৰ লগে লগে আপুনি ভিডিঅ' ন'টিফিকেশ্যন পাই যায়। আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালৈ অশেষ ধন্যবাদ থাকিল।